দেখা গৈছে যে কিছুমান ভক্তগণ সকলোৰ মনৰ ভাৱটো আৱেগিক হৈ উঠে আৰু একমাত্ৰ ঈশ্বৰকো স্মৰণ কৰে। আৰু সেই কেইটামান মাহ বুলি আমি ক'ব পাৰোঁ, যিহেতু আচলতে সেই মাহটো আচলতে বৰ গুৰুত্বপূৰ্ণ, বৰ ধৰ্মীয়, বহুত ভক্তবান মাহ বুলি আমি ক'ব পাৰোঁ। সেইকাৰণে এইটো মাহতে সেই কমিটিৰ লোকসকলে আৰম্ভ কৰিছে হৰিনাম সংকীৰ্তন। মোৰ মাজত আপোনালোকে দেখাই আছে, আমাৰ কেমেৰা পাৰ্চন আপোনালোকৰ দৃশ্য দেখুৱাবলৈ যত্ন কৰিব, যিহেতু মতে আমি কমিটিৰ সকলো সদস্যৰ মাজতে আমি সভাপতি নিশ্চয় আছে, সভাপতি কৰিব আছে, যাব বিচাৰিম আৰু জানিবলৈ যত্ন কৰিম যে কি ধৰণে আজি এই অনুষ্ঠানখন ইমান ডাঙৰ এটা অনুষ্ঠান, কমচে কম আমি ক'ব লাগিব যে সহস্ৰাধিক লোক ইয়াতে সমাবেত হোৱা প্ৰকাশ গ্ৰহণ কৰা। মই প্ৰথমতে সকলো ৰাইজক শ্ৰদ্ধাৰে, ধৰ্মপ্ৰাণ ৰাইজক শ্ৰদ্ধাৰে ধৰিছোঁ। আৰু আমাৰ এই অঞ্চল অতি ক্ষুদ্ৰ পিছপৰা অঞ্চল, জয় জিলাৰ লংকা থানাৰ অন্তৰ্গত এজাৰবাৰী গাঁৱৰ জাংগিৰাই বস্তি চুবুৰীয়া এটা সৰু গাঁও। এই গাঁওখনতে আমি এই অতি দৰিদ্ৰ পিছপৰা শ্ৰেণীৰ গাঁও হয়। আমি আজি এই কম সংখ্যক, খুব কম সংখ্যক লোকে আমাৰ এই প্ৰতি বছৰলৈ আজি পঞ্চম পাঁচ বছৰত পৰিছে পঞ্চম ষোল্ল প্ৰহৰ নামযজ্ঞ উদযাপন কৰি আছোঁ। এই নাম যজ্ঞটো কৰিবলৈ যাওঁতে দেখা গৈছে যে বহু স্থানৰ পৰা লোকসকল আহে আৰু বহু ধৰণৰ অৰ্থ। সৰ্বপ্ৰথমতে এই অঞ্চলৰ আমাৰ ওচৰ চুবুৰীয়া যিবোৰ গাঁও, আমাৰ এই অঞ্চলৰ ভালুকমাৰী, লংকা, হোজাই, এই অঞ্চলৰ সকলো জনসাধাৰণে আৰ্থিকভাৱে আমাক যথেষ্ট বৰঙণি আগবঢ়াইছে। এই অঞ্চলৰ জনসাধাৰণৰ আমাৰতো যেনেকৈ ৰাইজে কৰি আছে সেইটো ভাল লাগিছে। সকলোৱে মিলি কাম ধুমধাম চলি আছে। দুটা বজাৰ পৰা পাছত আৰম্ভ কৰিম, এইটো এটা মনত আছে বুলি ভাবিছোঁ। সকলোৱে ভালকৈ কৰি আছে। আপোনাৰ পৰিচয়টো এখন পালে খুব ভাল লাগিছে। আমি ইয়াৰ বৰ্তমানে ছেক্ৰেটাৰী হিচাপত আছোঁ, এইটো দায়িত্ব যিমান পাৰি কৰি আছে। বাৰু আজি সমাগম কেনেকুৱা হ'ব ভক্তসকল? মোটামুটি ত্ৰিছ পঁয়ত্ৰিছ হাজাৰ হ'ব লাগে আশা। বছৰ আমাৰ চাৰি বছৰ, আজি পাঁচ বছৰ হৈছে, তেনেকুৱা চলি আছে, হৈ আছে মানুহ। তাৰমানে পঁচিছ হাজাৰ বা ত্ৰিছ হাজাৰমান হ'লে ধৰক সা সামগ্ৰীৰ আয়োজন কিমানমান আপোনালোকে লৈছে? আছে, যথেষ্ট আছে, এইবিলাক চলি আছে, কামো আয়োজনো আছে, অসুবিধা নাই আমাৰ হিচাপত। সকলো আয়োজন ভগৱানৰ আশীৰ্বাদত আছে, ঠিকে থাকে ন? ঠিকে থাকে আছে।
www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com